এটা ব্ৰেকিং নিউজ, এগৰাকী মানসিকভাৱে বিকাৰ মহিলাৰ ওপৰেৰে উঠাই নিছে এখন বাহন আৰু এই ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত। আমি জনাই আছো এইমাত্ৰ এটা ডাঙৰ খবৰ, নিষ্ঠুৰ এচাম লোকৰ অমানৱীয় কাণ্ড সংঘটিত হৈছে গৰৈমাৰীত, এক মৰ্মান্তিক ঘটনা বুলি ক'ব লাগিব এই মুহূৰ্তত। আৰু মানসিকভাৱে দুৰ্বল এগৰাকী মহিলাক মহতিয়াই নিলে এখন বাহনে, আৰু নিষ্ঠুৰ এচাম লোকৰ অমানৱীয় কাণ্ড সংঘটিত হৈছে আৰু এই ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপত। আৰু এগৰাকী মানসিকভাৱে বিকাৰ মহিলাৰ ওপৰেৰে উঠাই নিছে বাহন আৰু অচিনাক্ত বাহনৰ খুন্দাত থিতাতে নিহত হৈছে জমেলা খাতুন। আৰু জমেলা খাতুন মানসিকভাৱে দুৰ্বল আছিল, কিমান নিষ্ঠুৰ হ'ব পাৰে মানুহ? আমি জনাই আছো মুঠতে এটা ডাঙৰ খবৰ, গৰৈবাৰী অঞ্চলৰ প্ৰতিজন পথচাৰীৰ চিনাকি আছিল জমেলা খাতুন, আৰু তেওঁ মানসিকভাৱে বিকাৰগ্ৰস্ত আছিল, মানসিকভাৱে দুৰ্বল আছিল আৰু তেওঁৰ ওপৰেৰে এচাম উদণ্ড লোকৰ বাবে এতিয়া ইতিমধ্যে প্ৰাণ হেৰুৱাইছে জমেলা খাতুনে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, গৰৈমাৰী পথৰ ওপৰতে দিন অতিবাহিত কৰি আহিছিল জমেলাই আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে। আৰু স্থানীয় ৰাইজে দিয়া খাদ্যৰে সুধা নিবাৰণ কৰি আহিছিল মহিলাগৰাকীয়ে, সকলোৰে পৰিচিত আছিল জমেলা আৰু এইগৰাকী জমেলা খাতুনক শেষবাৰৰ বাবে চাবলৈ ভিৰ কৰিছে এতিয়া অজস্ৰ লোকে। যদি সম্ভৱ হয় দৃষ্টাংক দেখুৱাম। আৰু এনেদৰে এতিয়া নিষ্ঠুৰ এচাম লোকৰ কাণ্ডত মৃত্যুক খাব দিছে এগৰাকী বিকাৰভাৱে মানসিকভাৱে বিকাৰ এগৰাকী মহিলাই, আৰু মানসিকভাৱে দুৰ্বল এগৰাকী মহিলাক বাহন ওপৰেৰে গৈছে আৰু তাৰ ফলত থিতাতে মৃত্যু হৈছে মহিলাগৰাকীৰ। আৰু এই ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত। নিষ্ঠুৰ এচাম লোকৰ অমানৱীয় কাণ্ড সংঘটিত হৈছে ৰাজ্যত পুনৰ, আৰু গৰৈমাৰী অঞ্চলত সকলোৰে পৰিচিত আছিল জমেলা খাতুন আৰু এচাম উদণ্ড লোকৰ বাবে প্ৰাণ হেৰুৱাবলগীয়া হ'ল জমেলা খাতুন। আৰু ইতিমধ্যে জমেলাক চাবলৈ, শেষবাৰলৈ চাবলৈ এতিয়া ভিৰ কৰিছে অজস্ৰ লোকে, কাৰণ সকলোৰে পৰিচিত আছিল এগৰাকী জমেলা, কিমান নিষ্ঠুৰ হ'ব পাৰে মানুহ? ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত, আৰু মানসিকভাৱে বিকাৰগ্ৰস্ত এগৰাকী মহিলাৰ ওপৰেৰে পাৰ কৰি লৈ গৈছে বাহন আৰু তাৰ ফলত থিতাতে মৃত্যু হৈছে জমেলা খাতুনৰ। আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেদৰে এতিয়া হাজাৰ হাজাৰ লোক ভিৰ কৰিছে, সকলো তাত আহি ভিৰ কৰিছে শেষবাৰলৈ জমেলাক চাবলৈ, কাৰণ জমেলা সকলোৰে পৰিচিত আছিল। আৰু আমুলদিন নিবাসী জামেলা খাতুন কোনোবা দুৰ্বৃত্তই হাতীপাৰা চকত মানে এক্সিডেণ্ট কৰিছে, সি ডিগবৰি পৰি আছে। এই পাগলীজনী বহুত দিনৰ পৰাই মানে পাগল হৈছে, তেওঁক বহু চিকিৎসাধীন কৰা হৈছে কিন্তু ভাল হোৱা নাই, বহুবাৰ বহু ঠাইৰ পৰা ঘৰত অনা হৈছে কিন্তু নাথাকে। আমি বহুত বিচাৰিও আছোঁ, কোনোবা সময়ত কোনোবা ঠাইত দেখোঁ তাৰ পৰা লৈ আহোঁ কিন্তু ঘৰত নাথাকে। এই হাতীপাৰা চকত তেওঁ আহি বহুত দিন ধৰি থাকি আছে, ৰাইজে তেওঁক মানে হেৰি তেওঁক মানে আদৰ কদৰ মানে হেৰি কৰি থাকে কিন্তু তথাপি কোনোবা হেৰি ৰাতি আজি দুৰ্বৃত্তিয়ে গাড়ী এক্সিডেণ্ট কৰি তেওঁক মানে ডিগবিডি কৰি থৈ গৈছে। মই ৰাতিপুৱা আহি তাক মানে দেখা পালোঁ। এই পাগলীজনী প্ৰায় 10-12 বছৰমান ধৰি মানে পাগল হৈছে, বহুত চিকিৎসাধীন কৰা হৈছে কিন্তু ভাল হোৱা নাই, মানে ঘৰত ৰখাৰ কাৰণে বহুত চেষ্টা কৰিছে, ঘৰত নাথাকে, বিভিন্ন ঠাইত যায় তাৰ পৰা আনে কিন্তু এনেকুৱা কৰি কৰি মানে বহুত দিন ধৰি হাতীপাৰা মানে চকত আছিল, তাৰ পৰা ইয়াতে মানে বহুত দিন ধৰি ইয়াতে আছে। কোনোবা দুৰ্বৃত্তই ৰাতিয়ে তেওঁক এক্সিডেণ্ট কৰি মানে শেষ কৰি দিছে, অৰ্থাৎ তেওঁ মানে ডেড বডি হৈ আছে। মই ৰাতিপুৱা ইয়াতে আহি শুনা পালোঁ যে কোনোবা দুৰ্বৃত্তই এনেকুৱা ঘটনা কৰিছে।